মুকলি আকাশৰ তলত বাইকৰ মেলা হাৰি হাৰিকৈ সজাই থোৱা হৈছে বিভিন্ন মডেলৰ বাইক পিছে ডিলাৰ নহয় আৰক্ষী থানাৰ দৃশ্য এয়া আৰক্ষী থানাৰ চৌহদত বাইকৰ মেলা মেলাৰ গৰাকী আৰক্ষী সাজুতম ৰাজ্যত সক্ৰিয় গাড়ী চোৰ চক্ৰ চোৰৰ পৰা জব্দ কৰা গাড়ীৰে ভৰি পৰিছে থানা চৌহদ এয়া উত্তৰ গুৱাহাটী আৰক্ষী চকীৰ চৌহদ এয়া দুধনৈ আৰক্ষী থানাৰ চৌহদ চুৰি হোৱা বাইক জব্দ কৰাৰ লগতে উত্তৰ গুৱাহাটী আৰু দুধনৈ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে কেইবাটাও বাইক চোৰ ইমান দিনে চুৰি গাড়ীৰে ডাঙৰ বেহা চলাই আহিছিল এইজনে গাড়ী মই মোৰ যিখন দিছোঁ যিকাৰণে মই চুৰি গাড়ী লৈছোঁ চুৰি গাড়ী লৈ কাৰণে মই বিক্ৰী কৰিব গৈছোঁ সেইকাৰণে ধৰিছে গ্লেমাৰৰ লগত খোলাখুলি কৰিছিলোঁ 150 135 পালচাৰ দিছিল আধা দামত বিলাসী বাহন বিক্ৰীৰ অফাৰ বেছি এক্সেঞ্জ নকৰোঁ এইটোহে এক্সেঞ্জ কৰিলোঁ মই এক্সেঞ্জ কৰিব লগা হ'লে কৰোঁ আপোনাৰ 1 লাখত কিনিলে ছেকেণ্ড হেণ্ড হোৱাৰ পিছত 50,000 ছেকেণ্ড হেণ্ড 50,000 যদি কাগজ নাথাকিলে কিমান হ'ব 20,000 পিছে চুৰি গাড়ী বেচিবলৈ যাওঁতে ধৰা পৰিলে গাড়ী মই মোৰ যিখন দিছোঁ যিকাৰণে মই চুৰি গাড়ী লৈছোঁ চুৰি গাড়ী লৈ কাৰণে মই বিক্ৰী কৰিব গৈছোঁ সেইকাৰণে ধৰিছে আৰক্ষীৰ কাষ পোৱাৰ লগে লগে সলনি হ'ল এওঁৰ সুৰ সকলো বাইক চোৰক ধৰি দিম বুলি দিলে নিৰ্ভীক প্ৰতিশ্ৰুতি নেক্সট প্লেনিং যি আছে মই উলি আহি কাৰণে বেলেগ ভালদৰে হেৰি থাকিম যিবিলাক মানে বাইক চোৰ আছে সাৱধানতা থাকিব দিছোঁ আৰু মই আহি কাৰণে ডাইৰেক্ট ধৰিম আৰু থানাত সোমাই দিম এইবাৰ মই ধৰিম কাৰণ কি মই সিহঁতৰ কাৰণে ফাঁচিছোঁ সিহঁতক খবৰ ল'ব অহা নাই উত্তৰ গুৱাহাটী আৰক্ষী আটক কৰা নলবাৰীৰ এই গোভাইত বাইক চোৰৰ নাম মনোজ দাস মনোজৰ আছে 5 বাৰকৈ জেল খটাৰ অভিজ্ঞতা চোৰৰ সকলো তলা নলা জানে মনোজে নলবাৰীৰ এটা বৃহৎ গেঙৰ লগত বাইক চোৰ কৰিছিল মনোজে এটিএম চুৰি চক্ৰৰ কথাও জানে মনোজে পিছে নাম নকয় প্ৰাণৰ মমতাত এটিএম চুৰি মই এতিয়ালৈকে কৰা নাই জানিলেগৈ কি হ'ল যিটো নেকি মই কামটো কৰা নাই সিহঁতৰ নামটো মই লৈ কেনে বেকাৰ নিজৰ লাইফটো মই কিয় বিপদত পেলাওঁ এনে কৰাটোতো মই গম পাওঁ কিন্তু ইয়াতে মই নিজত ডাইৰেক্ট সাক্ষাৎকাৰ কৰিব নোৱাৰিম চুৰি কাৰ্যৰ ন টিপছ মনোজৰ হাতত বিপদত জনতাৰ আক্ৰমণৰ পৰা বাচিবলৈ লগত নিয়ে 10-20 টকীয়া নোটৰ বান্দিল দিন বেয়া ৰুমাল পালে নোটৰ বান্দিল ছটিয়াই পলায়ন কৰে মনোজে পাব্লিকে ধৰোঁতে এবাৰ খালি মই খালি টকা ছিটিয়াই কেনে গুচি আহিছোঁ পুলিচে খেদিছে খেদি থাকোঁতে মানে বজাৰত পাইছিলোঁ বজাৰ পাওঁতে পাব্লিক বহুত ভিৰ হওঁতে টকা পকেটৰ উলিয়াই দলিয়াই দিলোঁ তেতিয়া পাব্লিকে মানে টকা বটলি মানে পুলিচৰ গাড়ী জাম লাগোঁতে মই এইখিনি পলালোঁ সোমবাৰে ষষ্ঠবাৰলৈ মনোজ সোমাল আৰক্ষীৰ হাজতত মনোজক লৈ চুৰ ধৰাৰ পণ কৰিছে উত্তৰ গুৱাহাটী আৰক্ষীয়ে বগাৰ লগত জড়িত আছে তেওঁ বাইকখন বাইক চুৰ কৰি কিনে সি বগাকো দিয়ে বগাও চুৰ কৰি আনিলে ইয়াক দিয়ে বিক্ৰী কৰা সি ব্যৱস্থা কৰে বহুত কেছত জড়িত আছে মনোজ দাসো বহুত কেছত জড়িত আছে সহযোগী বহুত আছে দুধনৈ থানাটো কাহিনী একেই দুধনৈ আৰক্ষীয়ে এখনৰ পিছত আন এখনকৈ চুৰি বাইক উদ্ধাৰ কৰি গৈছে আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰ এটা উৎখাতৰ পিছতে 10খনকৈ চুৰি বাইক জব্দ কৰিবলৈ সক্ষম হৈছে দুধনৈ আৰক্ষীয়ে এই বৃহৎ সাফল্যৰ পিছতে স্থানীয় লোকৰ দৃষ্টিত চিহ্নম হৈ পৰিছে দুধনৈ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মুকুট কাকতি টোটেল 10খন গাড়ী কালি আৰু 7খন গাড়ী ৰিকভাৰী হয় গতিকে টোটেল 10খন গাড়ী এতিয়ালৈকে আমি ৰিকভাৰী কৰিছোঁ আৰু চোৰ আৰু এজন কাৰেক্টৰ কৰিছোঁ আৰু মানে ওলোৱাৰ যথেষ্ট সম্ভাৱনা আছে আমি অলৰেডি এইটো কামত লাগিয়ে আছোঁ দুধনৈৰ নিকটৱৰ্তী অঞ্চলত আৰক্ষীৰ দলে অভিযান চলাই আন্তঃৰাষ্ট্ৰীয় বাইক চুৰি চক্ৰ উৎখাত কৰাৰ লগতে এই 10খন বাইক উদ্ধাৰ কৰি জালত পেলাই 5টাকৈ দুৰ্ধৰ্ষ বাইক চুৰি উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈদ্য আৰু দুধনৈৰ পৰা অৰূপ নাথ News18 অসম নৰ্থ ইষ্ট